অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইয়ের প্রাণ। আজি দেশত চতুর্থ পর্যায়ের নির্বাচন। দেশের নখন রাজ্যের লগতে জম্মু কাশ্মীরের এটা সমষ্টি সহ 96টা সমষ্টিত আজি ভোট গ্রহণ। ইভিএমত ভাগ্যবন্দী হব জ্যোতিরাদিত্য সিন্ধিয়া, মহুয়া মৈত্রকে ধরে বহু কেগী হেভিওয়েট প্রার্থীর নির্বাচনত অবতীর্ণ মুঠ 1717 প্রার্থী। দেশের 96 সমষ্টিত পুয়া 7 বজাৰে পুরা ভোট গ্রহণ। পুয়াই ভোটদান করলে অন্ধ্রপ্রদেশের মুখ্যমন্ত্রী ওয়াই এস জগনমোহন রেড্ডিয়ে গিরিরাজ সিং মাধবীলতাকে ধরে কেবাগী হেভিওয়েট প্রার্থীর পুয়াই ভোটদান। পুয়াই ভোটদান করলে টলিউডের নায়ক আলু অর্জুনে। বহিরাজ্যত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার প্রচার অভিযান অব্যাহত। দিল্লির পাছত আজি পঞ্জাবত নির্বাচনী প্রচারত ভাগ লব ডক্টর শর্মায়। চণ্ডীগড়ত আজি ডক্টর শর্মার রোড শো। দেওবারে দিল্লির মুখ্যমন্ত্রীর বাসগৃহত ডক্টর শর্মার সাক্ষাৎকার গ্রহণ করলে কেবাটাও রাষ্ট্রীয় সংবাদ মাধ্যমে। শিপাঝারত দেওমৰ নৈ কুমার পৰাত মহিলার রহস্যজনক মৃত্যু। স্বামীর অনুপস্থিতিত শহুর শাহুয়েক আর দেওরেকে মিলি মহিলাগৰাকীক হত্যার অভিযোগ। মাতৃক হত্যার দৃশ্য প্রত্যক্ষ করা বলে দাবি। মহিলাগৰাকীর 4 বছরীয় কন্যার ঘটনা সন্দর্ভত অব্যাহত আরক্ষীর তদন্ত। কাজিরঙ্গা জীপ সাফারির সময়সীমা বৃদ্ধি। চলিত পর্যটন বর্ষ 31 মেলৈ কাজিরঙ্গাত অব্যাহত থাকিব জীপ সাফারি। 2023-24 পর্যটন বর্ষত 16 মেৰ জীপ সাফারি বন্ধ নির্দেশনা দিছিল উদ্যান কর্তৃপক্ষ। আরক্ষীর জালত ইউটিউবার দ্বীপজ্যোতি ডেকার আক্রমণকারী। মূল অভিযুক্ত ধনমণি ডেকাক আটক। মঙ্গলদৈ আরক্ষীর অরুণাচল সীমান্তর হেলেমর আরক্ষী আটক করে ধনমণিক। আরক্ষীর আগত আক্রমণের কথা স্বীকার করেছে ধৃত ধনমণি। মোদী থকালৈ কোনেও বাতিল করিব নোৱাৰে নাগরিকত্ব সংশোধনী আইন। মোদী থকালৈ মুসলমানক ধর্মর নামত দিব নোৱাৰিব সংরক্ষণ। পশ্চিমবঙ্গত নির্বাচনী রণডঙ্কা বজায়। এই গ্যারান্টি দিলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। মমতার মাটির পৰা মোদীয়ে দেশবাসীক দিলে 5টা গ্যারান্টি। মুখ্যমন্ত্রীর সনাতন ফর্মুলাক লৈ রাজ্যত ব্যাপক চর্চা। দেশ সনাতন হলে বহু সমস্যা সমাধান হব বলে মুখ্যমন্ত্রীর মন্তব্যের পিছতে শাসক বিরোধী তীব্র প্রতিক্রিয়া। দেশ সনাতনী হলে প্রগতি হব বলে বিজেপি বিধায়ক দিগন্ত কলিতার মন্তব্যের বিপরীতে দেশত হিন্দু মুসলমান সকলো মিলি 10% নিবনুয়া আছে বলে কটাক্ষ মনোরঞ্জন তালুকদারের। আইপিএলের 2 ম্যাচের সাজু হয়েছে গুয়াহাটির বর্ষাপাড়া ক্রিকেট স্টেডিয়াম। খেলের গুয়াহাটিত উপস্থিত হল কিংস ইলেভেন পাঞ্জাব দল। রাজস্থান রয়্যালসর বিরুদ্ধে হব মুখামুখি। রিয়ান পরাগে ভারতীয় দলত খেলি গৌরবান্বিত করব বলে আশাবাদী আর অধ্যক্ষ রঞ্জিত বরঠাকুর। সুপার সানডের আইপিএলের 2 খেলত চেন্নাই সুপার কিংস আর রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু জয়লাভ। রাজস্থান রয়্যালসর বিরুদ্ধে সিএসকের 5 উইকেটত জয়লাভ। দিল্লী ক্যাপিটালসক 47 রানত পরাস্ত করলে আরসিবিএ। অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইয়ের প্রাণ। নমস্কার, আপনি চাই আছে নিউজ 18 নর্থ ইস্ট। এয়া গুড মর্নিং 18। মই জয়ন্ত মাধব গোস্বামী। আজি দেশত চতুর্থ পর্যায়ের নির্বাচন। দেশের 10খন রাজ্যের 96টা সমষ্টিত পুয়া 7 বজাৰ আরম্ভ হয়েছে ভোট গ্রহণ। আমি ভোট গ্রহণের পরিবেশ আপনার দেখাম। দেশের 10খন রাজ্যত 96টা সমষ্টিত পুয়া 7 বজাৰ শান্তিপূর্ণভাবে আরম্ভ হয়েছে ভোটদান প্রক্রিয়া। আসাদুদ্দিন ওয়েসিয়ে ভোটাধিকার সাব্যস্ত করবলৈ আহিছে, সেই দৃশ্য আমি আগবাম। এয়া আসাদুদ্দিন ওয়েসি ভোটাধিকার সাব্যস্ত করবলৈ আহিছে। পুয়া 7 বজাৰ শান্তিপূর্ণভাবে আরম্ভ হয়েছে ভোট গ্রহণ প্রক্রিয়া। আজি চতুর্থ পর্যায়ের ভোট গ্রহণ। এবার দেশত 7টা পর্যায়ের ভোট গ্রহণ। 7টা পর্যায়ত অনুষ্ঠিত হয়েছে সাধারণ নির্বাচন। আজও চতুর্থ পর্যায়ের ভোট গ্রহণের কেবাগৰাকীও হেভিওয়েট প্রার্থীর ভাগ্য বন্দী হব আজি ইভিএমত। এয়া দেখুৱাইছো আমি আসাদুদ্দিন ওয়েসি। AIMEIUMর এগৰাকী নেতা আসাদুদ্দিন ওয়েসি ভোটাধিকার সাব্যস্ত করেছে।
AI MIM or সভাপতি গৰাকীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে তে ভোটাধিকাৰ সাব্যস্ত কৰি কি ভাইছো আগবঢ়াই হেও আমি জনা অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টিত অৰ্থাৎ 25 খন আসনৰ বাবে আজি অনুষ্ঠিত হৈছে ভোট একেদৰে তেলেঙ্গানাৰ 17 টা সমষ্টি উত্তৰ প্ৰদেশৰ 13 টা সমষ্টি মহাৰাষ্ট্ৰৰ 11 টা পশ্চিমবংগৰ 8 টা মধ্যপ্ৰদেশৰ 8 টা বিহাৰৰ 5 টা ঝাৰখণ্ড উৰিষ্যাৰ 4 টা সমষ্টি আৰু জম্মু কাশ্মীৰৰ 1 টা সমষ্টিত আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া আৰু চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 96 টা সমষ্টিত আজি ইভিএমত বন্দী হ'ব মুঠ 1717 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নখন রাজ্য আৰু এটা কেন্দ্ৰীয় শাসিত অঞ্চলত চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগতে আজি একেলগে অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভাৰ নিৰ্বাচন অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভাৰ নিৰ্বাচন এয়া আসাদউদ্দিন ওয়েসি AIMIMৰ সভাপতি আসাদউদ্দিন ওয়েসিয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই আহিয়ে তেওঁ ভোটদানৰ চিহ্ন আঙুলিত দিয়া ভোটদানৰ চিহ্ন দেখুৱাই কেমেৰা সন্মুখত পজ দিয়া পৰিলক্ষিত হ'ল এয়া শান্তিপূৰ্ণভাৱে শাৰী পতা পৰিলক্ষিত হৈছে আজি জম্মু কাশ্মীৰৰ এটা সমষ্টিত ভোটদান পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত ভোটাৰৰ দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত অসমত সমগ্ৰ দেশৰ ভিতৰতে অসমত অভিলেখ সংখ্যক ভোটাধিকাৰ সাব্যস্ত হৈছে 81.68 শতাংশ ভোটাধিকাৰ সাব্যস্ত হৈছে অসমত অনুৰোধ কৰা আজ পোলিং ডে হে ভাৰত চৰকাৰ হওক ইলেকশ্যন কমিশ্যন হওক পোলিং ডে কে দিন হলিডে দিয়ে মগৰ কুছ লোক এই পোলিং ডে কো চিৰ্ফ হলিডে মানতে হে এইচা নাই কৰা চাহিয়ে পোলিং ডালনে কা বাদ হলিডে বনাইয়ে आज जो वातावरण भी अच्छा है आदरणीय प्रधानमंत्री बार बार बोलते हैं ये प्रजातंत्र का त्यौहार है ये फेस्टिवल ऑफ डेमोक्रेसी इस फेस्टिवल ऑफ डेमोक्रेसी को मानकर सभी लोग वोट डालना अपना जिम्मेदारी है डॉक्टर अब्दुल कलाम जी बार बार बोलते थे वोट इज़ अ फंडामेंटल राइट मगर वोट डालना भी अपना जिम्मेदारी है ऐसा अब्दुल कलाम जी बोलते हैं इसीलिए मैं इस सभी लोगों से प्रार्थना करता हूँ जब भी आपका एरिया में पोलिंग होगा उस दिन पोलिंग डालना चाहिए देश के लिए देश के विकास के लिए देश के रक्षा के लिए देश का गौरव बढ़ाने के लिए गरीबों के हित के लिए वोट डालना चाहिए और अच्छे पार्टी को अच्छे संसद को जिताना चाहिए यही मैं सभी लोगों से प्रार्थना करता हूँ नहीं नहीं कुछ नहीं छोटा विषय है होते रहता है मगर अच्छी यह बात है वो पूरा जल्दी ठीक हो गया वोट डालने का मौका सबको मिला है अभी वो सर आज बोलना नहीं बोलना मुझे मगर मेरा ख्याल से मैं 100% से बाहर आया हूँ आदरणीय प्रधानमंत्री नरेंद्र मोदी जी के नेतृत्व में सरकार बनाएंगे यही मेरा विश्वास है जनता का भी यही इच्छा है कि इंशाल्लाह सब लोग निकल कर अपने वोट का इस्तेमाल करेंगे और आज देख रहे हैं कि कल से भी खुदा की कुदरत बोलिए कि मौसम भी थोड़ा गर्मी में कमी आई है तो अब तो आपको निकल कर सबको अपने वोट का इस्तेमाल पूरे तेलंगाना में हैदराबाद में आंध्रा में Every election cannot be the same as what it was 5 years ago. The challenges are different, the issues are different, and of course this is a very important historical parliamentary election in our country. And the issues are not what they were in 2019. It is completely different issues. Completely different objective, and people also have a different understanding
and what they want for this country as compared to 2019. Sir, would you say this is a tough fight? 1984 से NIM के पास ये seat है. Do you think that this would be a tough fight for you? Everything has changed. देखिए election जो होता है ना, चाहे किसी से भी मुकाबला उसको सीरियसली आपको लेना पड़ता है. यू हैव टेक एवरी इलेक्शन सीरियसली, वेदर इट्स अ म्युनिसिपल इलेक्शन, पंचायत इलेक्शन, जिला परिषद, असेंबली, पार्लियामेंट. इलेक्शन इज इलेक्शन, यू नो, यू डोंट हैव दिस कंफर्ट ऑफ इवन ब्लिंकिंग. सो यू हैव टेक योर एवरी अपोनेंट, वेदर इट इज एक्स वाई जेड व्हाटएवर इट इज, एंड एन वर्क हार्ड व्हिच वी हैव डन एंड व्हिच हैज ऑलवेज हेल्प्ड अस इन विनिंग दिस सीट. And hopefully around this time also, I'm sure that with the blessings of people and faith in Almighty Allah, we will be successful and we'll win with the same majority. Any message for Prime Minister Modi? Any message for Prime Minister Modi? Sir, see the camera, sir. Sir, they are going to remove 4% quota. That's their main focus here in Hyderabad. Any message for the BJP and Prime Minister? The message would be, people would be, people who do not agree with the BJP's ideology, people who do not agree with the venomous statements that the Prime Minister has given about one particular minority community, and non-performance of his government. And please understand that, please understand one important thing. What Mr. Modi had done with Agniveer, he is now going to go ahead and do it if he comes back in power, with BSF, with CRPF, with Railway Protection Force and SSP. 4 years of service, you're out. Because if this can, because if he has done this for the army, he will definitely do it for CRPF, SSP, BSF, and all, you know, paramilitary forces, and along with RPF. So this people must understand, it is not, it has not come out. It will come out very soon. আৰু আজি চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ। হেভিৱেইট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ, সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠকে। সমাজবাদী পাৰ্টীৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ কনৌজ সমষ্টিত 2019 নিৰ্বাচনত সুব্ৰত পাঠকে পৰাস্ত কৰিছিল অখিলেশৰ পত্নী ডিম্পল যাদৱক। আনহাতে 2014 চনত একেটা সমষ্টিত ডিম্পল যাদৱৰ হাতত পৰাস্ত হৈছিল সুব্ৰত পাঠক। এইবাৰ পত্নী ডিম্পল যাদৱক ময়নপুৰী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দি অখিলেশ যাদৱে নিজেই কনৌজৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। একেদৰে আজি ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ। মহুৱা মৈত্ৰই পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। মহুৱা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয়। পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী অধীৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউছুফ পাঠান। সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী নিৰ্মল কুমাৰৰ নামো হেভিৱেইট প্ৰাৰ্থীৰ তালিকাত চৰ্চাত আছে। আনহাতে বিহাৰৰ বেগুচৰাই সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ। গিৰিৰাজ সিঙৰ সমষ্টিত প্ৰচাৰৰ অন্তিম দিনা অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো প্ৰচাৰ চলাইছিল। আনহাতে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীৰ ভগ্নী ৱাই এছ শৰ্মিলাই প্ৰতিদ্বন্দ্বিতা কৰিছে অন্ধ্ৰৰ কাৰাপা সমষ্টিৰ পৰা। অৱশ্যে জগনমোহন ৰেড্ডীৰ ভগ্নী শৰ্মিলাই কংগ্ৰেছ দলৰ পৰাহে প্ৰতিদ্বন্দ্বিতা কৰিছে। আজি ইভিএমত ভাগ্যবন্দী হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰ্জুন মুণ্ডাৰ। ঝাৰখণ্ডৰ খুণ্টি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰ্জুন মুণ্ডাই। পশ্চিমবংগৰ আসানসোল সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে তৃণমূল নেতা শত্ৰুঘ্ন সিনহাই। তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধৱী লতাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিটোৰ বাবে বিজেপিয়ে মাধৱী লতাৰ প্ৰাৰ্থী নিৰ্বাচন কৰি দলটোত যোগদান কৰোৱাইছিল। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ চৰ্চাত থকা প্ৰাৰ্থীসকলৰ মাজত আছে তেলেংগানাৰ কৰিমনগৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বান্দি সঞ্জয় কুমাৰৰ নামো। আজি নিৰ্বাচনত এইকেইগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ লগতে ইভিএমত মুঠ 1717গৰাকী প্ৰাৰ্থীৰ ভাগ্যবন্দী হ'ব। অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীয়ে পুৱাই সাব্যস্ত কৰিলে ভোটদান। অন্ধ্ৰপ্ৰদেশত লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভাৰো নিৰ্বাচন।
অন্ধ্ৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ বিধানসভাৰ বিৰোধী দলৰ নেতা তেলেগু দেশম পাৰ্টিৰ মুৰব্বী চন্দ্ৰবাবু নাইডুৱে পুৱাই সাব্যস্ত কৰিলে ভোটদান। অন্ধ্ৰ প্ৰদেশত লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভাৰ নিৰ্বাচন। আনহাতে কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ। গিৰিৰাজ সিং বিহাৰৰ বেগুচৰাই সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী। টলিউডৰ জনপ্ৰিয় অভিনেতা আলু অৰ্জুনে পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ। এয়া দাক্ষিণাত্যৰ জনপ্ৰিয় অভিনেতা আলু অৰ্জুন। টলিউডৰ অভিনেতাগৰাকী পুৱাই আজি ভোটাৰৰ শাৰীত থিয় হৈ ভোটাধিকাৰ সাব্যস্ত কৰি ভোটাৰসকলক উৎসাহিত কৰা পৰিলক্ষিত হ'ল। অভিনেতাগৰাকীক ওচৰত পাই সমষ্টিটোত অনুৰাগীসকলৰ মাজতো যথেষ্ট ভিৰ পৰিলক্ষিত হ'ল। এয়া আমি দেখুৱাইছোঁ জম্মু কাশ্মীৰৰ দৃশ্য। জম্মু কাশ্মীৰৰ এটা ভোট এটা সমষ্টিত আজি পুৱাৰে পৰা ভোটগ্ৰহণ চলি আছে। শ্ৰীনগৰ সমষ্টিৰ বাবে পুৱাৰে পৰা ভোটাধিকাৰ সাব্যস্ত কৰিছে জম্মু কাশ্মীৰৰ ভোটাৰ ৰাইজে। যথেষ্ট উৎসাহ দেখিবলৈ পোৱা হৈছে। পুৱা 7 বজাৰ পূৰ্বৰে পৰাই শাৰী পাতি আছিল ভোটাৰসকল আৰু ভোটগ্ৰহণ কেন্দ্ৰটোৰ দুৱাৰ মুকলি কৰাৰ লগে লগে শান্তিপূৰ্ণভাৱে শাৰী পাতি ভোটাৰসকলে ভোটাধিকাৰ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। ইফালে দক্ষিণ ভাৰতৰ ছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী মাধুৰী লতাই পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ। তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধুৰী লতাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিটোৰ বাবে বিজেপিয়ে মাধুৰী লতাৰ প্ৰাৰ্থী নিৰ্বাচন কৰি দলটোত যোগদান কৰোৱাইছিল। ইফালে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ আমি জনাইছোঁ অন্ধ্ৰপ্ৰদেশৰ লগতে উৰিষ্যাতো অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন। অন্ধ্ৰপ্ৰদেশৰ 175টা বিধানসভা সমষ্টিত এটা পৰ্যায়ত অনুষ্ঠিত হৈছে ভোটদান। বিপৰীতে 147টা বিধানসভা সমষ্টি থকা উৰিষ্যাত আজি প্ৰথম পৰ্যায়ত 28টা সমষ্টিত অনুষ্ঠিত হৈছে ভোট। পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা ভোটদান প্ৰক্ৰিয়া সামৰণি পৰিব সন্ধিয়া 6 বজাত। উৰিষ্যাৰ প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 243 প্ৰাৰ্থীয়ে। ইপিনে উৰিষ্যাত 20 মে'ত দ্বিতীয় পৰ্যায়, 25 মে'ত তৃতীয় পৰ্যায় আৰু 1 জুনত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ বিধানসভা নিৰ্বাচন। 4 জুনত লোকসভা নিৰ্বাচনৰ লগতে ঘোষণা কৰা হ'ব উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশ বিধানসভা নিৰ্বাচনৰো ফলাফল। আজি আমি জনাই আছোঁ 10খন ৰাজ্যৰ 96টা সমষ্টিত লোকসভা নিৰ্বাচনৰ চতুৰ্থ পৰ্যায়ৰ ভোটযুদ্ধ পুৱা 7 বজাৰ পৰা চলিছে। একেদৰে অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াও আৰম্ভ হৈছে। You know, my parents, my late father, my mother, you know, I'm extremely grateful to them. Whatever I am in this world is because of their blessings, because of their teaching. There's a poster that says, give a vote to OEC on his birthday today. Not at all. You have to vote not for an individual. See, the whole understanding of you and the message of anyone going on to vote is forget about individuals. Forget about all this cult following. The country is bigger than any individual. Don't vote for an individual. Vote for the country. Vote for a party. How are you celebrating your birthday today? No, Nabila, unless you understand, I have never celebrated my birthday. Okay. It's a normal day. What is that? It's a special day because it is a day of democracy. It is a day of people to come out and show their like and dislike in the form of voting. In that way, it is very special. Asir ji, aaj Telangana ke chunav ke din kitna ahem ho jata hai jab hum dekhte hai ki do badi partiyan desh ki unke beech mein takkar dikh rahi hai. Regional parties, BRS kahin na kahin piche ho gaya hai. Aap sirf ek hi jagah se lad rahe hai. Kaisa isko kaise samjhe aap? Aap ek to lad hum lade hai, magar har ek ki zuban hamare pe istemal ho rahi hai. Har ek ki daant mein hum aa chuke hain. तो एक लड़ जरूर रहे हैं,
पर जो भी आ रहा है हमको ही बोल रहा है ना विजुअल पार्टी नहीं। अब नहीं देखिए मैडम, अब आप उसमें मत लिख जाइए मेरे, मैं उस पर तबसा नहीं करने वाला हूँ। आप कहाँ ले जा रहे हो जवाब? व्हाट्स योर रिस्पांस टू पीपल हु सेज देयर इज नो अल्टरनेटिव टू मोदी? हाँ, नो, सी दैट इज व्हाट आई एम सेइंग। या असदुद्दीन ओवैसी आम देखालो अपनालोकक लगते লগতে আমি দেখুৱাই আছো আসাদুদ্দিন ওয়েসীৰ এবাৰ প্ৰতিদ্বন্দী হৈছে বিজেপিৰ প্ৰাৰ্থী মাধৱী লতা। হায়দৰাবাদ সমষ্টিৰ বাবে প্ৰতিদ্বন্দিতা দুয়োগৰাকী হেভিৱেট প্ৰাৰ্থীৰ। চাৰিবাৰৰ সাংসদ আসাদুদ্দিন ওয়েসী এবাৰ বিজেপিৰ পৰা মাধৱী লতাক প্ৰাৰ্থিত্ব দিয়া হৈছে। আৰু লগতে আমি দেখুৱাই আছো বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰিৱেশ। জনপ্ৰিয় অভিনেতা দক্ষিণাট্যৰ এইগৰাকী জনপ্ৰিয় অভিনেতা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে। আলু অর্জুনে ইতিমধ্যে ভোটাধিকার সাব্যস্ত করেছে। দাক্ষিণাট্যৰ আন এগৰাকী জনপ্রিয় অভিনেতা ভোটাধিকার সাব্যস্ত করবলে আহিছে। ইয়া চিরঞ্জীবী জনপ্রিয় অভিনেতা দাক্ষিণাট্যৰ চিরঞ্জীবীয় পরিয়ালে সপরিয়ালে ভোটাধিকার সাব্যস্ত করবলে আহি ভোটার শারীত থিয় দিয়া শারি পতা পরিলক্ষিত হয়েছে। প্রতিটো ভোটগ্রহণ কেন্দ্রতে পুৱাৰে পৰা এক শান্তিপূর্ণ পরিবেশ দেখিবলৈ পোৱা হৈছে। যথেষ্ট শান্তিপূর্ণভাৱে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ভোটাৰসকলে শাৰি পতা পৰিলক্ষিত হৈছে। ইয়া ভোটৰ শাৰীত দক্ষিণাট্যৰ জনপ্ৰিয় অভিনেতা চিৰঞ্জীৱী সপৰিয়ালে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে। আৰু চতুৰ্থ পৰ্যায়ৰ ভোটযুদ্ধৰ বিভিন্ন পৰিৱেশ ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাই যাম। আহিছোঁ ৰাজ্যিক পৰ্যায়ৰ এটা গুৰুত্বপূৰ্ণ খবৰলৈ। ৰাজ্যৰ ৰাজনীতিৰ গুৰুত্বপূৰ্ণ খবৰ, শীঘ্ৰেই সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ মাজতে নতুন ৰাজ্যিক বিজেপিৰ সভাপতিক লৈ আৰম্ভ হৈছে এতিয়া ব্যাপক চৰ্চা। মন্ত্ৰিত্ব দৌৰত আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নাম। সমান্তৰালকৈ চলিত বৰ্ষতে সামৰণি পৰিব ভৱেশ কলিতাৰ কাৰ্যকাল, আৰু যদি সেয়াই হয় তেন্তে ভৱেশ কলিতাৰ কাৰ্যকালৰ পূৰ্বে ৰাজ্যিক বিজেপিত নিযুক্ত হ'ব এজন নতুন সভাপতি। ইফালে ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে চৰ্চাত আছে মন্ত্ৰী যোগেন মোহনৰ নাম। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত মন্ত্ৰিত্ব লাভ কৰিছিল ভৱেশ কলিতাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ অতি শীঘ্ৰেই সাল সলনি হ'ব, ৰদবদল কৰা হ'ব, আৰু তাৰ মাজতে চৰ্চাত ভৱেশ কলিতাৰ নাম। সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ মাজতে নতুন ৰাজ্যিক বিজেপিৰ সভাপতিক লৈ আৰম্ভ হৈছে এতিয়া চৰ্চা। মন্ত্ৰিত্বৰ দৌৰত আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নাম। সমান্তৰালকৈ চলিত বৰ্ষতে সামৰণি পৰিব ভৱেশ কলিতাৰ কাৰ্যকাল, আৰু যদি সেয়াই হয় তেন্তে ভৱেশ কলিতাৰ কাৰ্যকালৰ পূৰ্বে ৰাজ্যিক বিজেপিত নিযুক্ত হ'ব পাৰে এজন নতুন সভাপতি। আৰু ইফালে ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে চৰ্চাত আছে মন্ত্ৰী যোগেন মোহনৰ নাম। ইয়াৰ পূৰ্বেও সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত মন্ত্ৰিত্ব লাভ কৰিছিল ভৱেশ কলিতাই। ধেমাজিত বনৰীয়া কাঠফুলা খাই অসুস্থ আঠগৰাকী আৰক্ষী। অসুস্থ এজন জোৱানৰ স্বাস্থ্যৰ অৱস্থা সংকটজনক। অসুস্থ আটাইকেইজন জোৱান 22 নম্বৰ APBNত কৰ্মৰত। ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জোৱানকেইজনক। অসম অৰুণাচলৰ পানবাৰী BOPত কৰ্তব্যৰত জোৱানকেইজন। বনৰীয়া কাঠফুলা খাই অসুস্থ এইবাৰ 8জনকৈ আৰক্ষী জোৱান। অসুস্থ এজন জোৱানৰ অৱস্থা সংকটজনক বুলি জানিব পৰা হৈছে। অসুস্থ আটাইকেইজন জোৱান 22 নম্বৰ APBNত কৰ্মৰত। ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় জোৱানকেইজনক। অসম অৰুণাচলৰ পানবাৰী BOPত কৰ্তব্যৰত এই আটাইকেইজন জোৱান। এজন সংকটজনক বুলি গম পাইছোঁ। আইচিউত আছে। কেই নম্বৰ বেড লাইন আপোনালোকৰ? কি কি অসুবিধা আছে? আমাৰ বমি কৈছে, বমি কৰাৰ লগে লগে
আমি খবর ধারা অব্যাহত রাখিম। গুড মর্নিং 18ত সময় হয়েছে এটা বাণিজ্যিক বিরতি। এইটো মাইথান স্টিল নহয়। ও উসর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। করেক্ট। মৰাণৰ সমীপৰ খোৱাং সমষ্টিৰ নাহৰণি সোণোৱাল গাঁৱত সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত বহুৱা নৃত্য প্ৰদৰ্শন। প্ৰতি দুবছৰৰ অন্তৰে অন্তৰে গাঁওখনত বহুৱা নৃত্য প্ৰদৰ্শন হৈ আহিছে। সোণোৱাল কছাৰীসকলৰ ই এক ধৰ্মীয় পৰম্পৰা। মুখা পিন্ধি দেহত কলপাত মেৰিয়াই এই নৃত্য প্ৰদৰ্শন কৰা হয়। নৃত্য প্ৰদৰ্শন কৰা দক্ষ ৰজা আৰু ৰাণীয়ে 101 খিলাকৈ কলপাত পৰিধান কৰে। গায়ন বায়নৰ তালে তালে বহুৱা নৃত্য প্ৰদৰ্শন কৰা হয়। বহুৱা নৃত্যৰ পিছে পিছে গায়ন বায়নৰ দলটি আৰু এই দলটিৰ পিছে পিছে গাঁৱৰ ডেকা গাভৰুৱে ঢোল পেঁপা গগনা লৈ বিহু নাচি যায়। দক্ষযজ্ঞৰ আধাৰত অতীতৰে পৰা সোণোৱাল কছাৰীসকলে গাঁওখনত পৰম্পৰাগতভাৱে বহুৱা নৃত্য প্ৰদৰ্শন কৰি আহিছে। নাহৰণি সোণোৱাল গাঁৱত এই নৃত্যক লৈ এক উখল মাখল পৰিৱেশ উপভোগ কৰিলে হাজাৰ হাজাৰ লোকে। মৰাণৰ পৰা আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ প্ৰতিবেদন আগবঢ়াইছোঁ। হয়, বুঢ়াগড় নাহৰি সোণোৱাল গাঁৱত প্ৰদৰ্শন কৰা হৈছে সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত বহুৱা নৃত্য। বহুৱা নৃত্য এক ব্যতিক্ৰমী নৃত্য, অন্য সম্প্ৰদায়ৰ মাজত তেনেকুৱা নৃত্য দেখা নাযায়। মই দৃশ্য দেখুৱাবলৈ বিচাৰিম যে সুন্দৰভাৱে মুখা পিন্ধি কলপাতেৰে নুৰিয়াই নৃত্য প্ৰদৰ্শন কৰে, দেহত কলপাতেৰে নেৰিয়াই নৃত্য প্ৰদৰ্শন কৰে। এই বহুৱা নৃত্য বিশেষত্ব আছে, পৌৰাণিক প্ৰবাদ আছে আৰু এই এক মাংগলিক পৰম্পৰাও। এই মাংগলিক পৰম্পৰা প্ৰতি দুবছৰ অন্তৰে অন্তৰে নাহৰণি সোণোৱাল গাঁৱত প্ৰদৰ্শন কৰি আহিছে। আজি দেখা গৈছে তেনেধৰণৰ এক নৃত্য, বহুৱা নৃত্য, আৰু বহুৱা নৃত্যৰ পিছে পিছে গাঁৱৰ ডেকা গাভৰুসকলে বিহু নৃত্য কৰা পৰিলক্ষিত হৈছে। সোণোৱাল কছাৰীসকলৰ স্বকীয় বৈশিষ্ট্য থকা এই নৃত্য সঁচাকৈয়ে আকৰ্ষণীয়। আমি বহুৱা নৃত্যৰ মাজলৈ যাম। হয়, নিশ্চয়কৈ বহুৱা নৃত্যৰ এক বিশেষত্ব আছে, বিশেষত্ব থকা নৃত্য আজি নাহৰণি সোণোৱাল গাঁৱত প্ৰদৰ্শন কৰা হৈছে। কি ক'ব বিচাৰিব আৰু কেনেধৰণে প্ৰদৰ্শন? হয়, আমাৰ এটা সোণোৱাল কছাৰী সমাজৰ এটা আমাৰ পৰিচয়। আজি আমাৰ এই নাহৰণি সোণোৱাল গাঁৱত, খোৱাং নাহৰণি সোণোৱাল গাঁৱত আমি বহুৱা নৃত্যটো আমি পৰিৱেশন কৰিছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ। এক পৰম্পৰা আছে, ইয়াত এটা প্ৰবাদো আছে, কেনেধৰণৰ আচলতে কেনেধৰণৰ বহুৱা নৃত্য? পৰম্পৰা আমাৰ সোণোৱালসকলৰ পৰম্পৰা, আমাৰ ই এটা মানে ভগৱানৰ এটা ৰূপ হয়। যেতিয়া আমাৰ সোণোৱালসকলৰ প্ৰথমতে এই সংস্কৃতিটো বহুৱাৰ যিটো মানে আমাৰ এটা অদৃশ্য শক্তি তেওঁলোকে দেখা দিছিলে আৰু তাৰ পৰা আমাৰ সোণোৱালসকলক মানে এই নৃত্যটি প্ৰদৰ্শন কৰিবৰ কাৰণে ভগৱানে হয়তো এদিন দেখা দিছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি পৰ্যন্ত সোণোৱালসকলৰ এনাজৰী হিচাপে আজি এই বহুৱা নৃত্যটো প্ৰদৰ্শন কৰি আহিছে। সোণোৱালসকল আমাৰ ভক্তপ্ৰাণ আৰু সোণোৱালসকলৰ আপোনালোকে জানে যে আমাৰ সোণোৱালসকলৰ যি হাইজাং হুঁচৰিত আমাৰ বহুৱা নৃত্যৰ বিষয়ে সম্পূৰ্ণ উল্লেখ কৰা হয়। সোণোৱালসকলৰ চাৰিহাল দুখানিয়ে আমাৰ কৈলাশ পৰ্বতৰ পৰা সোণোৱালসকলৰ হাইজাং হুঁচৰি নমাই আনিছিল আৰু সেই হাইজাং হুঁচৰি আজি সোণোৱালসকলৰ যি সম্প্ৰীতি এনাজৰীৰ লগতে আজি অসমৰ বিভিন্ন জনগোষ্ঠী আৰু সেই জনগোষ্ঠীৰ লগতে ভাৰতবৰ্ষৰ সকলো সংস্কৃতিৰ লগত সোণোৱালসকলৰ এই বহুৱা নৃত্য অন্য নৃত্যৰ দৰে আগবাঢ়ি যোৱাত সক্ষম হৈছে বুলি আমি অনুভৱ কৰোঁ। এই যি কলপাত পৰিধান কৰা হৈছে, কিমান খিলা কলপাত পৰিধান কৰে?
কৃষ্ণচূড়া রাধাচূড়া সোণাৰু এজাৰৰ ৰঙেৰে ৰঙীন হৈছে আই আই টি গুৱাহাটী। বতৰৰ নানান ফুলৰ ৰঙেৰে হাইতাল বোলাইছে গুৱাহাটী আই আই টি প্ৰকৃতিৰ এক অনন্য দৃষ্টিনন্দন পৰিৱেশ। যিফালে চাওক সেইফালে ফুলৰ ৰঙে দুচকু চাট মাৰি ধৰে, যেন ফুলৰ মেলা পাতিছে আই আই টি চৌহদত। আৰু এই নয়নাভিৰাম দৃশ্যই হাত বাউলি মাতিছে বাটৰুৱাক। শিৱসাগৰৰ বেতবাৰীৰ বালিবাট আৰু চেঙেলিবাৰী চাৰিআলি সংযোগী গড়কাপ্তানি পথটো বিধ্বস্ত হৈ পৰিছে। দীৰ্ঘদিনে মেৰামতি নকৰাৰ ফলত পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱাত মৰণ ফাণ্ডলৈ পৰিণত হৈছে পথটো। ইয়াৰ পৰিপ্ৰেক্ষিতত বৃহত্তৰ অঞ্চলৰ ৰাইজে অতি বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে। নিতৌ সংঘটিত হৈছে পথ দুৰ্ঘটনা, কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে শিৱসাগৰ লোকনিৰ্মাণ বিভাগ আৰু জনপ্ৰতিনিধি। এয়া বিধ্বস্ত পথ, নির্বাচন আহিছে, নির্বাচন গৈছে, প্রতিশ্রুতি দিছে, নির্বাচন আহিলে ভোটারক কাষ চাপিছে জনপ্রতিনিধি, কিন্তু নির্বাচন শেষ হওয়ার পিছত রাইজর সমস্যার প্রতি পিঠি দিয়ে। আর তারে এটা জ্বলন্ত উদাহরণ শিবসাগরের বেতবাড়ির বালিবাদ আর চেঙেলেবাড়ি চারিআলি সংযোগী এই গড়কাপ্তানি পথটো। দীর্ঘদিনে বিধ্বস্ত হয়ে আছে পথছোৱা, মেরামতি নকৰাৰ ফলত পুখুরী সদৃশ গাঁতর সৃষ্টি হওয়াত এতিয়া মরণ ফাণ্ডলৈ পরিণত হয়েছে পথটো। আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত বৃহত্তৰ অঞ্চলৰ ৰাইজে অতি বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে। নিতৌ সংঘটিত হৈছে পথ দুৰ্ঘটনা, কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে শিৱসাগৰ লোকনিৰ্মাণ বিভাগ আৰু জনপ্ৰতিনিধি। ইয়াৰে কতে সময় হ'ল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel. Correct.